Hello everyone, it is with a বহুত ভাল খবৰ কিয়নো আপোনালোকৰ ইয়াতে নিযুক্তি ফালৰ পৰা এটা সুখবৰ আহিল আৰু অফিচিয়েলি আপোনালোকৰ মাজত প্ৰকাশ কৰিছে অসম পৰীক্ষা নিযুক্তি অৰ্থাৎ 40 জা পদৰ বাবে সুখবৰ যেহেতু ইয়াতে 1 লাখ নিযুক্তিৰ দিশে মাননীয় হিমন্ত বিশ্ব শর্মা স্যারে ইয়াতে উল্লেখ কৰিলে 2 মে আৰু 20 মেৰ পুনৰ নিযুক্তি অৰ্থাৎ আসাম পুলিচৰ যে 40 জা আসাম পুলিচৰ যে 40 জা পদৰ দিব নিযুক্তি আৰু এই সন্দৰ্ভত কি কৈছে আপোনালোকে চাব পাৰিব অফিচিয়েলি মই আপোনালোকৰ মাজত দেখুৱাম কি কৈছে আৰু এইখিনি আপোনালোকে গম পাব পাৰিব খননত বিত্তমন্ত্ৰী 20 মেত পুনৰ 40,000 পদত দিব নিযুক্তি আৰু ইয়াতে উল্লেখ কৰিছে যে সংবাদ অৰ্থাৎ গুৱাহাটী সুধৰ মাৰ্চৰ হয় গতিকে ইয়াতে উল্লেখ কৰিছে পুনৰ হিগ্ৰে নিযুক্তি প্ৰদান কৰা হ'ব বুলি আজি বিধানসভাৰ মজিয়াত ঘোষণা কৰে ৰাজ্যৰ বিত্তমন্ত্ৰী অজন্তা নিয়োগে আৰু ইয়াতে উল্লেখ কৰিছে অসম বিধানসভাৰ বাজেট অধিৱেশনৰ আজি তৃতীয় দিনা প্ৰশ্নোত্তৰ কালত বিত্তমন্ত্ৰীগৰাকীয়ে কয় যে এতিয়ালৈ চৰকাৰে 41,000ৰো অধিক পদত নিযুক্তি প্ৰদান কৰিছে আৰু এই সন্দৰ্ভত তেওঁ কৈছে যে 40,000 পদৰ বাবে পুনৰ আপোনালোকৰ মাজত এটা সুখবৰ কিয়নো ইয়াতে উল্লেখ কৰিছে 20 মেত পুনৰ ইয়াতে আপোনালোকৰ মাজত নিযুক্তি দিব বুলি উল্লেখ কৰিছে গতিকে বহুত ভাল খবৰ কিয়নো আপোনালোকে যিহেতু প্ৰস্তুতি চলাই আছে এক্সাইজ ইনস্পেক্টৰ আৰু লগতে যিমানখিনি পদ আছে সেই সকলোবিলাকৰ কাৰণে আপোনালোকে ভালধৰণে আৰম্ভণি কৰক আৰু লগতে পৰীক্ষাবিলাকো ভাল কৰি দিব আৰু যথেষ্টৰূপে ভাল ভাল খবৰ আহি থাকিব কিয়নো সকলোবিলাক প্ৰকাশ আপোনালোকক কৈ থাকিব আৰু সকলোখিনি নতুন আপডেট পাবলৈ হ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব